নমস্কাৰ এভৰিৱান এমআৰজি ষ্টাডি চেনেলটোত আপোনালোকক স্বাগতম প্ৰিয় বন্ধু বান্ধৱীসকল ইণ্ডিয়ান পলিটি সিলেবাস ওয়াইজ এমসিকিউ কোৱেশ্চন এণ্ড এনসাৰ আলোচনা কৰিম গতিকে দেৰি নকৰি আমি প্ৰশ্নকেইটা আলোচনা কৰোঁ কোৱেশ্চন নম্বৰ 1 ইন হুইচ অফ দ্য ফলোইং এক্টস দ্য provision was made for the establishment of Supreme Court at Kolkata নিম্নলিখিত কোনখন আইনত কলিকতাত উচ্চতম ন্যায়ালয়ৰ স্থাপনৰ বাবে ব্যৱস্থা কৰা হৈছিল অপচন এ ৰেগুলেটিং এক্ট 1773 অপচন বি পিটছ ইণ্ডিয়া এক্ট 1784 অপচন সি চাৰ্টাৰ এক্ট 1813 অপচন ডি চাৰ্টাৰ এক্ট 1833 কাৰেক্ট আনসাৰ অপচন এ ইজ কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন নম্বৰ 2 হুইচ এক্ট of British Parliament abolished the East India Company monopoly over trade in India. ব্ৰিটিছ সংসদৰ কোন আইনে ভাৰতত বাণিজ্যৰ ওপৰত ইষ্ট ইণ্ডিয়া কোম্পানীৰ একচেটিয়া অধিকাৰ বাতিল কৰিছিল অপচন এ ৰেগুলেটিং এক্ট অপচন বি পিটছ ইণ্ডিয়া এক্ট অপচন সি চাৰ্টাৰ এক্ট অফ 1813 অপচন ডি নান অফ দ্য এবভ কাৰেক্ট আনসাৰ Option C is correct answer. Next question number 3. By which one of the following acts was the Federal Court in India created? নিম্নলিখিত কোনটো আইনৰ দ্বাৰা ভাৰতৰ ফেডাৰেল আদালত সৃষ্টি কৰা হৈছিল অপচন এ ইণ্ডিয়ান কাউন্সিল এক্ট 1861 অপচন বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1909 Option C Government of India Act 1919 Option D Government of Government of India Act 1935 Correct answer Option D is correct answer Government of India Act 1935 Next question number 4 The Federal Court of India was established in which of the following year? ভাৰতীয় ফেডাৰেল কোৰ্ট স্থাপন কৰা হৈছিল অপচন এ 1935 অপচন বি 1937 অপচন সি 1946 অপচন ডি 1947 কারেক্ট আনসার অপশন বি ইজ কারেক্ট আনসার নেক্সট কোশ্চেন নাম্বার 5 By which of the following act Legislative Council of India received the power to discuss the budget? নিম্নলিখিত কোনখন আইনৰ দ্বাৰা ভাৰতীয় বিধান পৰিষদে বাজেট আলোচনা কৰাৰ ক্ষমতা লাভ কৰিছিল অপচন এ ইণ্ডিয়ান কাউন্সিল এক্ট 1861 অপচন বি ইণ্ডিয়ান কাউন্সিল এক্ট 1892 অপচন সি ইণ্ডিয়ান কাউন্সিল এক্ট 1909 Option D Indian Council Act 1919 Correct answer Option B Option B is correct answer Indian Council Act 1892 Next question number 6 Under which of the following acts DIRC was introduced at central level নিম্নলিখিত কোনখন আইনৰ অধীনত কেন্দ্ৰীয় পৰ্যায়ত ডাইআৰসি প্ৰৱৰ্তন কৰা হৈছিল অপচন এ এক্ট অফ 1909 বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 অপচন সি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 অপচন ডি ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947 Correct answer option C is correct answer. Next question number 7. In the context of Indian history, the principle of diarchy refers to ভাৰতীয় ইতিহাসৰ পৰিপ্ৰেক্ষিতত ডাইআৰচি বা দ্বৈততা নীতিয়ে বুজায় চাৰিটা অপচন দিয়া আছে So correct answer option D is correct answer.
Next, question number 8. The Act of 1909 was associated with 1909 চনৰ আইনৰ সৈতে সম্পৰ্কিত আছিল। অপশ্যন এ ইন্ট্ৰডাকশ্যন অফ ছেপাৰেট ইলেক্টৰেট, অপশ্যন বি ডিচেন্ট্ৰেলাইজেশ্যন, অপশ্যন সি ডায়াৰচি, অপশ্যন ডি লেজিসলেটিভ কাউন্সিল। কারেক্ট answer option A. Option A is correct answer. Next, question number 9. Which of the following acts set up diarchy system at the central level? নিম্নলিখিত কোনখন আইনে কেন্দ্ৰীয় পৰ্যায়ত ডায়াৰচি চিষ্টেম স্থাপন কৰিছিল? অপশ্যন এ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, অপশ্যন বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, অপশ্যন সি ইণ্ডিয়ান কাউন্সিল এক্ট 1909, অপশ্যন ডি ইণ্ডিয়ান কাউন্সিল এক্ট 1892. Correct answer option A. Option A is correct answer. Next, question number 10. The Indian legislature was made bicameral for the first time by option A Indian Council Act of 1892, option B Indian Council Act of 1909, option C the Government of Indian Act of 1919, option D the Government of Indian Act 1935. Correct answer option C is correct answer. Next, question number 11. Which of the following acts introduce the principle of constitutional autocracy? নিম্নলিখিত কোনখন আইনে সাংবিধানিক স্বৰাজৰ নীতি প্ৰৱৰ্তন কৰিছিল? ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশ্যন সি। অপশ্যন সি ইজ কাৰেক্ট আনসাৰ। নেক্সট কুৱেশ্যন নম্বৰ 12. The power of the president to issue ordinance is a relic of. Correct answer option B is correct answer. Next, question number 13. Which of the following acts introduce a bicameral legislature at the central? নিম্নলিখিত কোনখন আইনে কেন্দ্ৰত ডি কেমেৰেল আইনসভা প্ৰৱৰ্তন কৰিছিল? চাৰিটা অপশ্যন আছে। কাৰেক্ট আনসাৰ চি। কাৰেক্ট আনসাৰ চি। নেক্সট কুৱেশ্যন নম্বৰ 14. Which act for the first time made it possible for Indians to take some share in the administration of their country? কোন আইনে প্ৰথমবাৰৰ বাবে ভাৰতীয়সকলৰ বাবে তেওঁলোকৰ দেশৰ প্ৰশাসনত কিছু অংশ লোৱাটো সম্ভৱ কৰি তুলিছিল? চাৰিটা অপশ্যন আছে। কাৰেক্ট আনসাৰ অপশ্যন এ চাৰ্টাৰ এক্ট 1833. নেক্সট কুৱেশ্যন নম্বৰ 15. The provision for the establishment of all India Federation was included in the সৰ্বভাৰতীয় ফেডাৰেশ্যন স্থাপনৰ ব্যৱস্থাটো ইয়াত অন্তৰ্ভুক্ত কৰা হৈছিল? চাৰিটা অপশ্যন দিয়া আছে। কাৰেক্ট আনসাৰ অপশ্যন এ। অপশ্যন এ ইজ কাৰেক্ট আনসাৰ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935. নেক্সট কুৱেশ্যন নম্বৰ 16. A federal system and diarchy at the center was introduced in India by. ভাৰতৰ কেন্দ্ৰত এটা ফেডাৰেল চিষ্টেম আৰু ডায়াৰচি প্ৰৱৰ্তন কৰা হৈছিল? চাৰিটা অপশ্যন দিয়া আছে। কাৰেক্ট আনসাৰ অপশ্যন চি। অপশ্যন চি ইজ কাৰেক্ট আনসাৰ। দ্য এক্ট অফ 1935. নেক্সট কুৱেশ্যন নম্বৰ 17. Which one of the following act
provided for a federal polity in India? নিম্নলিখিত কোনটো আইনে ভাৰতত এক ফেডাৰেল ৰাজনীতিৰ বাবে প্ৰদান কৰিছিল? চাৰিটা অপশ্যন দিয়া আছে। কাৰেক্ট এনসাৰ অপশ্যন সি, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। নেক্সট কুৱেশ্যন নম্বৰ 18, ইন হুইচ ইয়াৰ ৰেগুলেটিং এক্ট ৱাজ পাছ? কোন বছৰত নিয়ন্ত্ৰণ আইন গৃহীত হৈছিল? অপশ্যন এ 1753, অপশ্যন বি 1757, অপশ্যন সি 1764, অপশ্যন ডি 1773। কারেক্ট অ্যান্সার অপশ্যন ডি। অপশ্যন ডি ইজ কারেক্ট অ্যান্সার। নেক্সট কুয়েশ্চন নাম্বার 19, দ্য সুপ্রিম কোর্ট ওয়াজ সেট আপ ফর দ্য ফার্স্ট টাইম ইন ইন্ডিয়া আন্ডার দ্য? ভাৰতত প্ৰথমবাৰৰ বাবে উচ্চতম ন্যায়ালয় গঠন কৰা হৈছিল। অপশ্যন এ ৰেগুলেটিং এক্ট 1773, অপশ্যন বি চাৰ্টাৰ এক্ট of 1833, option C the government of India act of 1935, option D Indian council act of 1909। correct answer option A is correct answer। next question number 20, when were high courts established in Bombay, Madras and Calcutta? Bombay, Madras আৰু কলিকতাত কেতিয়া উচ্চ ন্যায়ালয় স্থাপন কৰা হৈছিল? চাৰিটা অপশ্যন দিয়া আছে। অপশ্যন এ 1861, অপশ্যন বি 1851, অপশ্যন সি 1871, অপশ্যন ডি 1881। কারেক্ট অ্যান্সার অপশ্যন এ। অপশ্যন এ ইজ কারেক্ট অ্যান্সার 1861। প্ৰিয় বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব বেলটো বজাই ৰাখিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমানে পাৰে শ্বেয়াৰ কৰিব। ধন্যবাদ।